আছোঁ ভৰি ধুবৰ কাৰণে। এতিয়া আহিছিলোঁ মন্দিৰত আৰু এই তাত যাম এতিয়া ভৰি ধুবৰ কাৰণে, যিহেতু মন্দিৰত আহিলে প্ৰথমতে ভৰি হাতখিনি ক'ৰ বাহিৰৰ পৰা আহিছোঁ যিহেতু ভৰি ধোৱাটো। হেল্ল' গাইজ, ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল অংকিতা শ্লাই ষ্টাইল। আৰু এতিয়া মই বৰ্তমান উপস্থিত আছোঁ আমাৰ ওচৰতে থকা শিৱ মন্দিৰটোত। আজি মন্দিৰত এবাক থকি আগবঢ়াইছিলোঁ, চ' আহিছোঁ মন্দিৰত এতিয়া। মন্দিৰটোৰ পৰিৱেশ আপোনালোকক দেখাই থাকিম। চ' এতিয়া ভৰি হাতখিনি ধুই আহিছোঁ আৰু ভিতৰত সোমাই যাওঁ, তাৰপিছত দেখাই থাকিম আপোনালোকক। এয়া হৈছে মন্দিৰৰ ভিতৰৰ দৃশ্য। এতিয়ালৈকে শলা জ্বলাইছে বৰ্তমান, আৰু এইফালে শাৰী আছে মন্দিৰত। এইফালে হৈছে বাহিৰৰ দৃশ্য আৰু এইফালে ভিতৰৰ দৃশ্য। খুব ধুনীয়া হয় মন্দিৰটো, এয়া চাব পাৰে আপোনালোকে। আৰু এতিয়া আমি থকীখন আগবঢ়াম। Oh, okay.
ইয়াতে লৈ আহিছোঁ শৰাই আৰু আপোনালোকক সেইটো মন্দিৰৰ দৃশ্যবিলাক দেখাই থাকিম, আপোনালোকে জাষ্ট ভিডিঅ'টো চাই থাকিব সকলোকে। আৰু এয়া আমাৰ মাইনা আৰু গামোচা মই আনিব পাহৰি গ'লোঁ, মানে ইমানে হেৰি তো আনিব গৈছে সেয়ে ইয়াতে ৰখি আছোঁ। আজি দিনটো মন্দিৰত আহোঁতে গ'ল, প্ৰথমতে তাত গ'লোঁ আৰু এতিয়া ইয়াত আহিছোঁ, এনেকৈ দিনটো গ'লে আৰু মন্দিৰত আহোঁতে। আৰু প্ৰসাদ খালোঁ আমি ধুনীয়াকৈ, আৰু এতিয়া সন্ধিয়া 5:30 হৈ গ'ল। আজি দিনটো এনেকৈয়ে গুচি গ'ল মন্দিৰৰ নামতে ৰাতিপুৱাৰ পৰা। আজি এই ব্লগটো যদি চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, যদি মোৰ চেনেলটো নতুন হয় তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব। আজিলৈ বাই বাই, নতুন এটা ব্লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ এৰিছোঁ।